যেতিয়া বানপানীৰ সময়ত এখন নৈ উফন্দি উঠে আৰু তেনেকুৱা এখন নৈত যদি আপুনি কেনেবাকৈ পৰি যায় তেতিয়াহ'লে আপোনাৰ অৱস্থা কি হ'ব? নিশ্চয়কৈ সেই নদীৰ সুতে আপোনাক উটুৱাই নি কোনোবা ঠাই পোৱাবগৈ আৰু সেই ঠাইৰ পৰা আপুনি হয়তো উভতি আহিব পাৰে নে নোৱাৰে আপুনি নিজেও নাজানে, বা অথবা আপোনাৰ মৃত্যুৰ আশংকাও তাতে আহি পৰিব, হয়তো আপুনি মৃত্যুবৰণ কৰিবলগীয়া হ'ব পাৰে। ঠিক একেদৰে এজাক যদি খুব টান ধুমুহা আহে, সেই ধুমুহাত আপুনি কেনেবাকৈ সোমাই পৰে, তেতিয়াহ'লে আপোনাৰ অৱস্থা কি হ'ব? সেই ধুমুহাই নি আপোনাক কোনোবা ধুবুৰি পোৱাবগৈ। গতিকে সেই ধুমুহাত আপুনি নিজৰ দিগবিদিক হেৰুৱাই পেলাব, আপোনাৰ নিজৰ ওপৰত কোনো ধৰণৰ নিয়ন্ত্ৰণ নাথাকিব আৰু আপুনি সেই ধুমুহাৰ গতিৰ সৈতে আগবাঢ়ি গৈ থাকিব। আগতে পৃথিৱীৰ কিছুমান ৰাষ্ট্ৰত দাহ প্ৰথাৰ ব্যৱস্থা আছিল, তেতিয়া মানুহবোৰক দাস হিচাপে বজাৰত বিক্ৰী কৰা হৈছিল আৰু তাক ধনী মানুহবোৰে তেওঁলোকক কিনি আনিছিল আৰু নিজৰ ঘৰৰ কামত তেওঁলোকৰ ইচ্ছামতে খটুৱাই গৈছিল। কিন্তু সময় পৰিৱৰ্তন হ'ল, সেই যিসকল মানুহক দাস হিচাপে ব্যৱহাৰ কৰিছিল সেই মানুহবোৰে পিছত প্ৰতিবাদ কৰিবলৈ আৰম্ভ কৰিলে এই দাস প্ৰথাৰ বিৰুদ্ধে আৰু পিছত নিজকে তেওঁলোকে উদ্ধাৰ কৰিলে। ঠিক তেনেকুৱা এক জ্বলন্ত উদাহৰণ হৈছে আব্ৰাহাম লিংকন। তেওঁ এই ডাক প্ৰথাৰ বিৰুদ্ধে যুঁজ দিছিল, তেওঁ প্ৰতিবাদ কৰিছিল আৰু তেওঁ নিশ্চয়কৈ সফল হৈছিল আৰু এদিন তেওঁ গৈ ৰাষ্ট্ৰপতি হ'ব পাৰিছিল। ঠিক তেনেদৰে যদিও এই ডাক ব্যৱস্থা বৰ্তমান প্ৰায় লোপ পাই আহিছে আমাৰ সমাজত, আমাৰ দেশবোৰত, আমাৰ গোটেই পৃথিৱীত, তথাপি আমি এতিয়াও কিছুমান কথাৰ কাৰণে দাস হৈ আছোঁ আৰু সেয়া হৈছে ছ'চিয়েল মিডিয়া বৰ অভ্যাস, যাক ইংৰাজীত এডিকশ্যন বুলি কোৱা হয়। গতিকে মানুহৰ জীৱনত, মানুহে জীৱনকালত বহুতো কিছুমান বদ অভ্যাসৰ সন্মুখীন হয়, সেই বদ অভ্যাসসমূহ নিজৰ কৰি লয় আৰু তাৰ পাছত সেইবোৰ এৰিবলৈ চেষ্টা কৰে আৰু তাকে লৈ মানুহৰ মনত বিভিন্ন প্ৰশ্নৰ উদয় হয়। আগতে প্ৰশ্নবোৰ অলপ বেলেগ ধৰণে আছিল, আগতে মানুহে প্ৰশ্নবোৰ আছিল যে হাউ টু কুইট স্মকিং, হাউ টু কুইট টবেকো, হাউ টু কুইট ড্ৰিংকিং এলকহল, তেনেকুৱা ধৰণৰ কিছুমান প্ৰশ্ন আছিল। আনকি মাৰ্ক টুৱেনে নিজেই প্ৰশ্ন কৰিছিল হাউ টু কুইট স্মকিং। কিন্তু বৰ্তমান সময়ত সেইবোৰৰ পৰা অথবা সেই তালিকাখনত আন কিছুমান বিষয়ো সংযুক্ত হৈ পৰিছে আৰু তাৰ ভিতৰত এটা বিষয় হৈছে হাউ টু কুইট ছ'চিয়েল মিডিয়া এডিকশ্যন। যিসকল ব্যক্তিয়ে ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰি আহিছে অথবা কৰি আছে আৰু ভৱিষ্যতলৈ কৰি থাকিব, সেই প্ৰত্যেকজন মানুহেই হয়তো এই প্ৰশ্ন কৰিছিল এবাৰ হ'লেও নিজকে বা আনকে, যে হাউ টু কুইট ছ'চিয়েল মিডিয়া এডিকশ্যন, যে মই এই ছ'চিয়েল মিডিয়াৰ যি অনবৰতে তাত লাগি থকাৰ যি অভ্যাস গঢ় লৈ উঠিছে তাক মই কেনেকৈ আঁতৰাম, সেই প্ৰশ্ন কৰিছে বৰ্তমান সময়তো বহুতে আৰু ভৱিষ্যতলৈও কৰি গৈ থাকিব যেতিয়ালৈকে ছ'চিয়েল মিডিয়াৰ প্ৰসাৰ থাকিব। আৰু বহুতে বুলি ক'লে ভুল হ'ব, প্ৰায় প্ৰত্যেকেই এই ছ'চিয়েল মিডিয়া এডিকশ্যন আঁতৰাবলৈ নিজাকৈ কিছুমান সমাধানৰ ব্যৱস্থা লয়, নিজাকৈ সমাধান কৰিবলৈ চেষ্টা কৰে। কিয় চেষ্টা কৰে? কাৰণ ছ'চিয়েল মিডিয়া অনবৰতে যেতিয়া লাগি থকা হয়, সকলো সময়তে যেতিয়া ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰি থকা হয়, সেইখিনি সময়ত কি হয়, মই আগৰ ভিডিঅ'টোত যেতিয়া কৈছিলোঁ পাবজিৰ কথা, যে গেমিং ছিটুৱেশ্যনটোত লাগি থকাৰ কাৰণে আমি এক আলস্যভাৱ অনুভৱ কৰোঁ, আমাৰ মনটো এলেহুৱা হৈ পৰে, দেহটো ভাগৰুৱা হৈ পৰে, বেলেগ কামত মন নবহে, ছ'চিয়েল মিডিয়াও তাৰ কোনো ব্যতিক্ৰম নহয়। আৰু এই কথা কেৱল মই নহয়, আমি সকলোৱে অনুভৱ কৰিব পাৰোঁ আৰু সকলোৱে সেইবাবে মৰ্মে ইয়াৰ সমাধানৰ ব্যৱস্থা কৰোঁ বা সমাধান বিচাৰি ফুৰোঁ। সেই সমাধানবোৰৰ কিছুমান এনেকুৱা ধৰণৰ, কিছুমানে কি কৰে, একাউণ্ট ডিএক্টিভ কৰি ৰাখে, ফেচবুক একাউণ্ট হওক বা হোৱাটছএপ বহুত সময়ত ডিএক্টিভ কৰি ৰাখে, কিন্তু কি হয়, তাৰ পাছতো তেওঁলোকে এই এডিকশ্যনৰ পৰা আঁতৰিব নোৱাৰে। কিমান দিনৰ কাৰণে ডিএক্টিভেট কৰি ৰখা হয়, খুব বেছি এমাহ, এবছৰ, তাৰ পাছত কি হ'ব, এতিয়া ডিএক্টিভেট যেতিয়া আঁতৰি যাব, তাৰ পাছত যেতিয়া নতুনকৈ আকৌ ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিব, এনেও ব্যৱহাৰ কৰিব লাগিবই কাৰণ আমি আপডেট হৈ থাকিব লাগিব, গতিকে ব্যৱহাৰ কৰিবলৈ যেতিয়া আৰম্ভ কৰিব তেতিয়া আকৌ ছ'চিয়েল মিডিয়াত ইমান বেয়াকৈ সোমাই যায় যে গম নাপায়, সেই নৈখনৰ ঢৌ উটি যোৱাৰ দৰে কি কৰিছোঁ, কিমান সময় পাৰ কৰিছোঁ, সেইবোৰ একো আমাৰ মনত নাথাকে বা আমি সেইবোৰ একো লক্ষ্য নকৰোঁ। আমি উলিওৱা দ্বিতীয়টো সমাধান হৈছে, বহুতে বিচাৰে কি, মই বিজি হৈ থাকিম, সকলো সময়তে মই বিজি হৈ থাকিম, কিবা কৰি থাকিম, তেতিয়া মই মোৰ কি হ'ব, ছ'চিয়েল মিডিয়াৰ পৰা মই আঁতৰি থাকিব পাৰিম। কিন্তু কি হয়, সেই ব্যস্ততা কিমান দিন, এদিন সেই ব্যস্ততাই আমাক আমুৱাই যায়, তাৰপাছত যেতিয়া সেই ব্যস্ততাৰ পৰা আমি জিৰণি পাওঁ, তাৰপাছত গোটেই দিনটো বিচনাত পৰি পৰি ফেচবুক, গোটেই দিনটো বিচনাত পৰি হোৱাটছএপ, ইনষ্টাগ্ৰাম, আৰু ইয়াৰ একেবাৰে মই অকপটভাৱে কৈ দিছোঁ যে এই এপসমূহ এনেকুৱাকৈ ডিজাইন কৰা হয়। এটা উদাহৰণ দিছোঁ, ইনষ্টাগ্ৰামত
ধৰি লওক আপুনি ক্ৰিকেট খেল খুব ভাল পায়, আপুনি তাতে যিটো চাৰ্চ বাৰ থাকে তাতে গৈ আপুনি ইনষ্টাগ্ৰামত কোনোবা এজন খেলুৱৈৰ যদি চাৰ্চ কৰে বা স্পৰ্টছ ছেকশ্যনটোত যদি আপুনি গুচি যায় তেতিয়াহ'লে আপুনি তাতে বহুতো খেলুৱৈ বহুতো খেলৰ কিছুমান কথা দেখিব, মিম থাকে তাৰোপৰি। গতিকে আপোনাৰ ভাল লগা খেলুৱৈজনৰ আপুনি এটা মিমত যদি ছিলেক্ট কৰি দিয়ে তেতিয়াহ'লে সেই মিমটো তাত আহি যাব আৰু তাৰপাছত কি আহিব কেৱল সেইটোৱে নহয় তাৰ ৰিলেটেড এখন লিষ্ট আহি যাব, তাৰপাছত ইখনৰ পাছত সিখন ইখনৰ পাছত সিখন চাই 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 আপোনাৰ কি হ'ব, আপুনি এক মিনিটৰ বাবে ইনষ্টাগ্ৰামত আহিব, আপুনি এক মিনিটৰ বাবে ইনষ্টাগ্ৰামত আহি আপুনি এঘণ্টা আপুনি আধা ঘণ্টা 45 মিনিট কেনেকৈনো আপোনাৰ জীৱনৰ পৰা পাৰ কৰি দিলে আপুনি নিজেই গম পাব। তাৰোপৰি ফেচবুকত কি হয়, ফেচবুকত খুব বেছি বিতৰ্ক হয়, খুব বেছি সমালোচনা হয়, কিবা এটা নতুন কিবা এটা যদি হৈছে ক'ৰবাত তেতিয়াহ'লে তাক লৈ গঠনমূলক আলোচনাৰ বিপৰীতে খুব বেছি সমালোচনা বিতৰ্ক এইবোৰ হয়, তাক লৈ সকলোৱে পোষ্ট লিখি গৈ থাকে, আমি সেইবোৰ শ্বেয়াৰ কৰোঁ, কমেণ্ট কৰোঁ, কাৰোবাৰ সৈতে কাজিয়া কৰোঁ, এইবোৰ কৰি থাকোঁতে আমাৰ গোটেই সময়বোৰ পাৰ হৈ যায়। আমি সেই সময়খিনি কিবা গঠনমূলক কামত যদি আমি লগালোঁ হয় তেতিয়াহ'লে এইবোৰ কথাত আমি লাগি নাথাকি আমি নিজেও কিবা এটা কৰিব পাৰিলোঁ হয়। আৰু তাৰোপৰি কি হয় দেখা যায় যেতিয়া ফেচবুকতো ঠিক একেদৰে নিউজ ফিডটো যেতিয়া আমি স্ক্ৰল কৰি গৈ থাকোঁ তেতিয়া কিমান সময় পাৰ হৈ গৈছে আমাৰ কোনো মনত নাথাকে, আমি গমেই নাপাওঁ কিমান সময় আমি পাৰ কৰি দিওঁ। গতিকে ফেচবুক আৰু ইনষ্টাগ্ৰামৰ দুইটাৰ সমস্যা একেই প্ৰায়। ইনষ্টাগ্ৰামত আৰু এটা সমস্যা হয় যেতিয়া আমি দেখোঁ বেলেগে কোনোবাই ক'ৰবালৈ ফুৰিবলৈ গৈছে, কোনোবাই বহুত ৱৰ্কআউট কৰিছে কৰি নিজৰ স্বাস্থ্য খুব ধুনীয়া কৰিছে, কোনোবাই কিবা খাইছে তাতে ফুডি হেচটেগ ফুডি বুলি ফটো দিছে, গতিকে সেইবোৰ আনৰবোৰ যদি আমি দেখি থাকোঁ আমি বিচনাত পৰি সেইবোৰ যদি আমি চাওঁ তেতিয়া আমাৰ কি হয় আমি ভাবোঁ কি সকলোৱে সুখী মাত্ৰ মই দুখী, সুখী হ'বলৈ আমাক বহুত বেছি একো নালাগে কিন্তু আমাক এটা সীমিত উপাৰ্জন লাগিব যিখিনি আমি খুব সুন্দৰকৈ চলিব পাৰোঁ, আমাক বন্ধু লাগিব, আমাক পৰিয়াল লাগিব, আমাক অলপমান ব্যস্ততা লাগিব, তাৰ লগতে অলপমান জিৰণি আৰু অলপমান সুখাদ্য লাগিব আমি জীয়াই থাকিব পৰাকৈ, কিন্তু দুখী হ'বলৈ তাতকৈ বেছি একো নালাগে, বহুত বেছি একো নালাগে। আপুনি ইনষ্টাগ্ৰামটো খুলি লওক, তাত 5 মিনিট সময় পাৰ কৰক, চাওক বেলেগে কি কৰি আছে জীৱনত, বেলেগে যেতিয়া দেখিব খুব সুন্দৰকৈ সময়বোৰ পাৰ কৰিছে তাৰ ফটোবিলাক হেচটেগ কেণ্ডিড হেচটেগ আউটিং ফটোবোৰ আহি আছে সেইবোৰ আপুনি চাই যাওক, তাৰপাছত আপুনি মনতে ভাবি লওক ৱাও হোৱাট এ লাইফ চ' লাকি ডিয়াৰ। গতিকে তেনেকৈ কৰি থাকোঁতেই আমি আমাৰ সময়বোৰ পাৰ কৰি দিওঁ আৰু নিজৰ মনটো বিচনাত পৰি পৰি ইনষ্টাগ্ৰাম পিটিকি আমি মনটো বেয়া লগাই দিওঁ। গতিকে এনেকুৱাও নহয় যে কেৱল আপুনি বেলেগৰ ফটো দেখি দুখী হৈছে বা আপুনি আনৰ ফটো দেখি কমেণ্ট কৰিছে নিজৰ মনৰ ভিতৰত, তেনেকুৱা নহয়, আপোনাৰ ফটো দেখিও বেলেগে কৰিব তেনেকুৱা। গতিকে আমাৰ সকলোৰে বাবে এইটো এটা সাধাৰণ সমস্যা আৰু সেইবাবে শেষত গৈ আমাৰ সকলোৰে মনত এটাই প্ৰশ্ন উদয় হয় সেইটো হৈছে হাউ টু কুইট ছ'চিয়েল মিডিয়া এডিকশ্যন। সমস্যা সমাধান কৰাৰ আগতে আমি এই কথাটো জনা বেছি দৰকাৰ যে সমস্যা কিমান গুৰুতৰ আৰু সমস্যা কিমান গভীৰ, নিশ্চয়কৈ বহুত বেছি গুৰুতৰ কাৰণ আজিকালি সৰু ল'ৰা ছোৱালীয়েও কয় যে মোৰ ওচৰত সময় নাই আৰু আমিবোৰে ডাঙৰবোৰেতো সকলোৱে সদায় কৈয়ে থাকোঁ যে মই বৰ ব্যস্ত মই বৰ বিজি, কিতাপ এখন পঢ়িলোনে বুলি কোনোবাই সুধিলে নাই পঢ়া কিয় কাৰণ মই ব্যস্ত আছিলোঁ, এই কামটো কৰা হ'লনে নাই কৰা কিয় মই ব্যস্ত আছিলোঁ, কিয় আমি ব্যস্ত হৈ থাকোঁ আমাৰ সময়বোৰ কলৈ গৈছে, আগতেও মানুহে 24 ঘণ্টা সময় পাইছিল বৰ্তমানো মানুহে 24 ঘণ্টা সময় পায় আৰু আগতকৈ এতিয়া কথাবোৰ বেছি সুচল হৈ আহিছে, ইয়াৰ পৰা 10 কিলোমিটাৰ দূৰত যাবলৈ আমাক এতিয়া 10 মিনিট লাগে বা আধা ঘণ্টা লাগে কিন্তু আগতে বহুত বেছি সময় লাগিছিল, তথাপিও মানুহে সময় পাইছিল এই পৃথিৱীখনক সভ্যতাৰ জৰিয়তে আগবঢ়াই আনিবলৈ তেওঁলোকে সময় পাইছিল যুগে যুগে, কিন্তু আমাৰ সময় নোহোৱা হ'ল কিয় কাৰণ আমি দিনটোৰ কিমান সময় ছ'চিয়েল মিডিয়াত পাৰ কৰিলোঁ সেই কথা আমি নিজেও গম নাপাওঁ আৰু সেই ছ'চিয়েল মিডিয়াত সকলো সময়তে ব্যস্ত হৈ থকাৰ কাৰণে কি হয় আমাৰ বেলেগ কাম কৰিবলৈ মন নোযোৱা হয়, একেৰাহে এঘণ্টা ফেচবুকত দৰকাৰী হৈ থকাৰ পাছত ফেচবুকত মানুহবিলাকে পোষ্টবোৰ চাই চাই আনৰ ফটো চাই চাই অকলে অকলে হাঁহি থাকে, তেনেকৈ অকলে অকলে হাঁহি থকাৰ পাছত যেতিয়া উঠি আহিম আমি বেলেগ কামলৈ তেতিয়াও আমাৰ কি হ'ব সেই ফেচবুকলৈকে মনত পৰি থাকিব সেই ইনষ্টাগ্ৰামলৈকে মনত পৰি থাকিব, আমি বাস্তৱ পৃথিৱীখনলৈ ঘূৰি আহিব নোৱাৰোঁ আৰু এয়া হৈছে ছ'চিয়েল মিডিয়া হৈছে সম্পূৰ্ণৰূপে এক ভাৰ্চুৱেল পৃথিৱী, ভ্ৰান্ত ই সঁচা নহয় অবাস্তৱ, কিন্তু এই অবাস্তৱবোৰতে আজিকালি আমি লাগি থাকি ভাল পোৱা হৈছোঁ, সেইবাবেই ছ'চিয়েল মিডিয়াৰ এই যি বদ অভ্যাস, অভ্যাস হোৱাটো ভাল বদ অভ্যাস হোৱাটো বেছি বেয়া, যি বদ অভ্যাস সেই বদ অভ্যাসৰ সমস্যা সঁচাকৈয়ে বৰ গুৰুতৰ আৰু ইয়াক অতি সোনকালেই সমাধান কৰাটো প্ৰয়োজন।
তার পাছত আহিছো সমস্যা কিমান গভীৰ বা ইয়াক আমি সমাধান কেনেকৈ কিমানখিনি আমি সমাধান কৰিব পাৰিম কিমানখিনি আমাৰ হাতত আছে আপুনি এইটো নাভাবিব যে মই এনেকুৱা কিবা উপায় দি দিম যাৰ কাৰণে আপুনি পৃথিৱীৰ সকলো মায়ামোহ বাদ দি আগৰ ঋষি মুনিৰ দৰে বহি থাকিব পাৰিব নাই অসম্ভৱ আপোনাক ছ'চিয়েল মিডিয়া লাগিব কিয় লাগিব কাৰণ আপুনি আপডেট হৈ থাকিব লাগিব আৰু বহুত কথা আমি সদায় সময়ৰ সৈতে মিলি চলিবলৈ আমাক ছ'চিয়েল মিডিয়া লাগিব মই মাত্ৰ বৰ অভ্যাসৰ পৰা আনি অভ্যাসলৈহে ইয়াক সলনি কৰিবলৈ বিচাৰিছোঁ বা মই নিজেও সলনি হ'বলৈ বিচাৰিছোঁ চেষ্টা কৰিছোঁ বা কৰি সফল হৈছোঁ গতিকে এই ভ্ৰান্ত ধাৰণাৰ পৰা আপুনি ওলাই আহক যে আপুনি সম্পূৰ্ণৰূপে মায়ামোহ ছ'চিয়েল মিডিয়াৰ মায়ামোহ এই সকলোবোৰ স্মাৰ্টফোনৰ মায়ামোহ আঁতৰি আহি আপুনি আগৰ মানুহৰ দৰে থাকিব পাৰিব সেইটো একেবাৰে অসম্ভৱ আৰু যদিহে কোনোবাই পাৰে যে এই স্মাৰ্টফোন ছ'চিয়েল মিডিয়া সকলোৰে মায়ামোহ আঁতৰি আহি ঋষি মুনিৰ দৰে থাকিব পাৰে তেতিয়াহ'লে তেওঁৰ কি হ'ব তেওঁ নিজৰ জেনেৰেশ্যনটোৰ আগতে আওপুৰণি হৈ পৰিব তেওঁ আপডেট হৈ নাথাকিব আৰু যিটো একেবাৰে ভাল কথা নহয় বৰ্তমানৰ পৃথিৱীখনত চলিবৰ বাবে গতিকে সমাধানৰ মাত্ৰ কেইটামান উপায় আছে যিকেইটা অনেষ্ট যিকেইটাই সম্পূৰ্ণৰূপে ফলপ্ৰসূ হ'ব বুলি মই ভাবোঁ আৰু সেই উপায় হৈছে আপুনি নিজেই জানি লোৱাটো দৰকাৰ যে আপোনাক ইয়াৰ কিমান প্ৰয়োজন আপোনাৰ হাতত যদি মই 24 টকা এটা দিওঁ আৰু এখন বৃহৎ বজাৰত সোমোৱাই দিওঁ 24 টকা এটা বহুত ডাঙৰ এমাউণ্ট নহয় বহুত কম বৰ্তমান সময়ৰ কাৰণে গতিকে 24 টকা আপোনাৰ হাতত দি এখন যদি বজাৰত সোমাবলৈ দিওঁ আপুনি কি কিনিব তাৰ পৰা আৰু আপোনাৰ যদি সেইখিনি সময়ত বহুত বেছি ভোক আৰু পিয়াহ লাগি থাকে নিশ্চয়কৈ আপুনি সেই 24 টকাৰে আপোনাৰ পেট কেনেকৈ ভৰিব সেই কথা চিন্তা কৰিব আপুনি পেট ভৰোৱা কিবা খাবৰ কাৰণে আপুনি চিন্তা কৰিব সেইখিনি সময়ত সেই 24 টকা আপুনি অবাবত খৰচ নকৰে বেলেগ কোনো কামত খৰচ নকৰে মই 24 টকাৰ কথা এইবাবেই কৈছোঁ কাৰণ আমাৰ হাতত 24 ঘণ্টা থাকে 24 ঘণ্টা 24 টকা 24 লাখ 24 কোটি আপুনি যি ভাবিব পাৰে আৰু সেই 24 ঘণ্টাত আপোনাৰ সেইখিনি সময়ত আটাইতকৈ প্ৰয়োজন কি যেনেকৈ সেই বজাৰত আপোনাৰ বাবে সেই সময়ত আটাইতকৈ প্ৰয়োজন আপোনাৰ ভোক আৰু আপোনাৰ পিয়াহ দূৰ কৰাটো ঠিক একেদৰে এই 24 ঘণ্টাত আপোনাৰ বাবে আটাইতকৈ প্ৰয়োজনীয় কি এই জীৱনটোৰ বাবে কিবা এটা কৰাৰ গতিকে প্ৰত্যেকটো 24 টকা যেনেকৈ আমি খুব ভালকৈ ব্যৱহাৰ কৰাটো প্ৰয়োজন ঠিক তেনেকৈ প্ৰত্যেকটো 24 ঘণ্টা আমি ভালকৈ ব্যৱহাৰ কৰাটো খুবেই প্ৰয়োজন সেই কথাটো যেতিয়া আমি বুজিব পাৰিম তেতিয়া এইবোৰে আমাক কেতিয়াও ডিষ্ট্ৰেক্ট কৰিব নোৱাৰে এইবোৰ কেতিয়াও ছ'চিয়েল মিডিয়া আমাৰ বাবে সমস্যা হ'ব নোৱাৰে স্মাৰ্টফোনটো আমি কিনো তাৰমানে স্মাৰ্টফোনৰ মালিক আমি নহয় আপোনাৰ একেবাৰে ভুল হৈছে স্মাৰ্টফোনৰ মালিক আপুনি নহয় আপোনাৰ মালিকে স্মাৰ্টফোন কাৰণ আপুনি কিবা এটা কৰি থাকিব তাৰপাছত হঠাতে আপুনি যদি ডাটা অন কৰে আপোনাৰ এটা ন'টিফিকেশ্যন আহিব কোনোবা এটা এপৰ পৰা আৰু আপুনি সেই এপটোত সোমাই পৰিব আপোনাক কোনে মাতি নিলে সেই এপটোৱে মাতি নিলে আপোনাৰ স্মাৰ্টফোনটোৱে মাতি নিলে তাৰমানে আপোনাৰ নিজৰ ওপৰত একেবাৰে নিয়ন্ত্ৰণ নাই আপোনাক নিয়ন্ত্ৰণ কৰিছে কোনে স্মাৰ্টফোনে আৰু আজিকালি মানুহে প্ৰত্যেকটো কাম মোবাইলতে কৰিবলৈ বিচাৰে আজিকালি আগতে মানুহে কৈছিল খোজকাঢ়িব লাগে খোজকঢ়াটো ভাল কিন্তু আজিকালি মানুহে খোজ কিয় কাঢ়ে কিছুমান এপৰ কাৰণে খোজ কাঢ়ে মোবাইলত কিছুমান এপছ থাকে সেই এপছবোৰে কি কৰে কিমান ষ্টেপ আমি খোজকাঢ়িলোঁ সেইবোৰ কেলকুলেট কৰে গতিকে মানুহে আজিকালি খোজো কাঢ়ে কাঢ়ে ছ'চিয়েল মিডিয়াৰ স্মাৰ্টফোনৰ মতে খোজকাঢ়িবলৈ আৰম্ভ কৰিছে গতিকে এতিয়া এই মুহূৰ্ততে আপুনি এইটো নিৰ্ণয় কৰক যে আপুনি স্মাৰ্টফোনৰ মালিক হৈ ৰ'ব নে স্মাৰ্টফোন আপোনাৰ মালিক হৈ ৰ'ব যদিহে স্মাৰ্টফোন আপোনাৰ মালিক হৈ থাকে তেতিয়াহ'লে আপোনাৰ ইয়াৰ ওপৰত কোনো নিয়ন্ত্ৰণ নাথাকিব ঠিক যেনেকৈ মই প্ৰথমতেই কৈছিলোঁ দাস প্ৰথাৰ কথা তেনেকৈ আপুনি দাস হৈ ৰ'ব অথবা আপুনি ঘৰ বাৰিষাৰ উপফণ্ডালৈ পৰাৰ দৰে হ'ব আৰু আপুনি ক'লৈ উঠি যাব আপুনি নিজেই গম নাপাব সেইবাবে আপুনি ইয়াৰ মালিক হ'বলৈ আৰম্ভ কৰক আৰু ইয়াক স্মাৰ্টফোনক আপুনি নিজৰ মতে ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰক এই কথাটো যেতিয়া আমি উপলব্ধি কৰিব পাৰিম সেই তেতিয়াৰ পৰাই আমি মই ভাবোঁ ছ'চিয়েল মিডিয়াক সঠিকৰূপে ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিম কিন্তু কেৱল উপলব্ধি কৰিলেই নহ'ব তাৰ লগতে আপুনি কিছুমান স্মাৰ্ট ডিচিশ্যন ল'ব লাগিব সেই ডিচিশ্যনবোৰ হ'ল আজিকালি স্মাৰ্টফোনত এনেকুৱা উপায় থাকে যে আপুনি আপোনাৰ কেৱল দৰকাৰী এপকেইটাতহে ইণ্টাৰনেট একচেছ এলাউ কৰি ৰাখিব পাৰে যেনে আপোনাক এতিয়া দৰকাৰ নাই ফেচবুক হোৱাটছএপ বা ইনষ্টাগ্ৰামৰ আপোনাক দৰকাৰ নাই তাৰ অহা ন'টিফিকেশ্যনসমূহৰ দ্বাৰা আপুনি ডিষ্টাৰ্ব হ'ব বিচৰা নাই তেতিয়া আপুনি কি কৰিব পাৰে সেইবোৰ ডিজেবল কৰি ৰাখিব পাৰে তাত যাতে ইণ্টাৰনেট একচেছটো ডিজেবল কৰি ৰাখিব পাৰে কাৰণ আমাক যিকোনো সময়তে আমাক গুগল দৰকাৰ হৈ যায় যিকোনো সময়তে আমাক উইকিপেডিয়া লাগে কিবা এটা জানিবৰ বাবে ইউটিউব আমাক প্ৰয়োজন হয় গতিকে সেইবোৰ এপৰ আমি যিটো ইণ্টাৰনেট একচেছ সেইটো ডিজেবল কৰি ৰখাটো খুবেই দৰকাৰী তেতিয়া আমি তাৰ সেই যিবোৰ
ডিস্ট্ৰেকশ্যন, আমি পথভ্ৰষ্ট হোৱাৰ যি আশংকা থাকে তাৰ পৰা আমি আঁতৰি থাকিব পাৰিম। অন্য কিছুমান ছ'চিয়েল মিডিয়া থাকে যিবোৰক আমি ছ'চিয়েল মিডিয়া বুলি নাভাবোঁ বা আমি নাজানো, যেনে ইউটিউব। ইউটিউবৰ কথাও একেটাই, ইউটিউবতো আপুনি এটা ভিডিঅ' চাবলৈ আপুনি ইউটিউবটো খুলিব, তাৰপাছত কি হ'ব তাৰ ৰিলেটেড বহুত আহি যাব, আপুনি এটাৰ পাছত এটা চাই চাই গৈ কি হ'ব শেষত আপোনাৰ এঘণ্টা কেনেকৈ পাৰ হয় আপুনি গম নাপাব। সেইবাবে আমি ইউটিউবত সেইবোৰ চেনেল আমি ছাবস্ক্ৰাইব কৰি থোৱাৰ দৰকাৰ যিবোৰ চেনেল আমাৰ বাবে দৰকাৰ, অৰ্থাৎ আমি যিটো ক্ষেত্ৰত আমাক ইউটিউব এডুকেশ্যনৰ কাৰণে এটা খুব ডাঙৰ হাব হয়। গতিকে ইউটিউবৰ আমি সেই চেনেলবোৰ আমি ছাবস্ক্ৰাইব কৰি থোৱা দৰকাৰ, আমাক এণ্টাৰটেইনমেণ্টো লাগিব, গতিকে আপোনাক যদি এণ্টাৰটেইনমেণ্টৰ প্ৰয়োজন বেছি সেইবোৰ আপুনি ছাবস্ক্ৰাইব কৰি ৰাখক, বা আপোনাক যি বিষয়ে আপুনি জানিবলৈ বিচাৰে সেই চেনেলবোৰ ছাবস্ক্ৰাইব কৰি ৰাখক। মই নিশ্চয়কৈ কেইদিনমান পাছত মোৰ নিজৰ ভাল লগা কেইটামান ইউটিউব চেনেলৰ মই এখন তালিকা লৈ এটা ভিডিঅ' কৰিম, মই সেই পৰিকল্পনা মই কৰিছোঁ। যি কি নহওক বৰ্তমান সময়ত এই ইণ্টাৰনেট যিটো ব্যৱস্থা সেই গোটেই ব্যৱস্থা এখন বৃহৎ বজাৰৰ দৰে, আৰু সেই বৃহৎ বজাৰ এখনত আপোনাৰ বাবে মূলধন হৈছে সেই 24 ঘণ্টা। গতিকে আপুনি সেই কথাটো লগতে থিৰাং কৰি লওক যে আপুনি সেই 24 ঘণ্টা ক'ত কেনেকৈ ব্যৱহাৰ কৰিব, বা কোনটো এপত আপুনি কিমান সময় দিব, বা আপুনি সেইবোৰৰ পৰা আঁতৰি আহি 24 ঘণ্টা আপুনি সাঁচিব, অৰ্থাৎ নিজৰ বাবে ব্যয় কৰিব সেই 24 ঘণ্টা নিজৰ কামত, নিজৰ ভাল লগা কামত, নিজৰ উন্নতিৰ বাবে আপুনি ব্যৱহাৰ কৰিব, সেই কথাটো আপুনি নিজেই আপুনি সিদ্ধান্ত ল'ব লাগিব। আপুনি যদি ইণ্টাৰনেট একচেছ কৰে, আপুনি যদি গুগলত ছাৰ্চ কৰে যে হাউ টু কুইট ছ'চিয়েল মিডিয়া এডিকশ্যন, তাত আপোনাৰ বহুত উপায় আহিব, 7 ways to quit social media, 4 ways to quit social media, তাতে বহুত কিবা কিবি কোৱা থাকে, কিন্তু সেই কথাবোৰ তেতিয়ালৈকে আপোনাৰ কোনো ধৰণৰ ফলপ্ৰসূ নহয়, আপোনাৰ জীৱনত কামত নাহে, আপুনি ছ'চিয়েল মিডিয়া এৰিব নোৱাৰে যেতিয়ালৈকে আপুনি নিজেই বুজি নাপায় যে 24 hours = 24 rupees, maybe 24,000, maybe 24 lakhs, 24 crore, 24 million, 24 billion, 24 trillion। মই এইবোৰ বঢ়াই এইকাৰণেই গৈছোঁ কাৰণ সেই 24 ঘণ্টা সকলোৱে পায়, তাতকৈ 1 ছেকেণ্ডো বেছি কোনেও নাপায়। প্ৰতিজন ব্যক্তিয়ে পৃথিৱীত 24 ঘণ্টা সময় পায় গোটেই দিনটোত, আৰু সেই 24 ঘণ্টাকেই সকলোৱে ব্যৱহাৰ কৰি বহুতে জীৱনত হয়তো বহুত ওপৰলৈ গুচি যায় আৰু বহুতে বহুত তললৈ গুচি যায়। আৰু সেইবাবেই হয়তো বিল গেটছে কৈছিল যে টাইম ইজ মানি, কাৰণ আপুনি সময় সদ্ব্যৱহাৰ কৰিলেহে আপুনি জীৱনত ভালকৈ উপাৰ্জন কৰিব পাৰিব, আৰু সময় যদি সদ্ব্যৱহাৰ কৰিবলৈ নাজানে তেতিয়াহ'লে কি হ'ব, যিমানেই পইচা হাতলৈ নাহক সেইবোৰৰো সদ্ব্যৱহাৰ কেতিয়াও নহয়। আমাৰ সকলোৰে কিছুমান ভাল লগা কাম থাকে যাক আমি অভিৰুচি বুলি কওঁ, অৰ্থাৎ হবি বুলি কওঁ, গতিকে সেইবোৰ কামত আমি যেতিয়া লাগি থাকোঁ তেতিয়া আমি পাহৰি যাওঁ যে আমি কিমান সময় পাৰ হৈ গৈছে, আৰু তাত আমি সম্পূৰ্ণ একাণপতীয়াকৈ লাগি থাকিব পাৰোঁ, তেতিয়া আমাৰ কোনো ধৰণৰ ডিষ্ট্ৰেকশ্যনে কাম নকৰে, আমি সম্পূৰ্ণ ফ'কাছ হৈ যাওঁ সেইখিনি সময়ত। গতিকে সেই কামবোৰ কৰা খুব প্ৰয়োজনীয়, যেনে আপুনি যদি ৰান্ধি ভাল পায় তেতিয়াহ'লে আপুনি ৰন্ধন কাৰ্যৰ সময়ত আপুনি এনেকুৱাকৈ তাতে একাত্ম হৈ পৰিব যে আপুনি সকলো পাহৰি যাব, আপুনি আপোনাৰ মনত সকলো সময়তে এই কথাটো আহি থাকিব যে কেনেকৈ আজিৰ আঞ্জাখন খুব ধুনীয়া হ'ব। গতিকে কেৱল ৰন্ধন বা এইবোৰ যিবোৰ আমি সাধাৰণতে জানো আৰ্ট বুলি, সেইবোৰে কেৱল নহয়, বহুত আছে, ঘৰটো আটোমটোকাৰিকৈ ৰাখিব পৰাটো এটা আৰ্ট, চৌপাশটো পৰিষ্কাৰ কৰি ৰাখিব পৰাটো এটা আৰ্ট, যি কি নহওক তেনেকুৱা কামবোৰ আমি ভালপোৱা কামবোৰত আমি যেতিয়া লাগি থাকোঁ তেতিয়া আমাৰ কি হ'ব, আমাৰ লাহে লাহে অভ্যাস হৈ যাব যে আমি কিবা এটা কাম কৰিলে কেৱল সেই কামটোতেই মন দিম, সেই কথাটো আমাৰ মনলৈ আহি যাব। গতিকে সেই কথাটো আমাৰ মনলৈ যেতিয়া আহি যাব তেতিয়া আমি বাকী আমি কৰি বেয়া পোৱা কামবোৰ যেনে পঢ়া শুনা, তেতিয়াও আমি কি কৰিব পাৰিম, ছ'চিয়েল মিডিয়া এডিকশ্যনৰ পৰা আঁতৰি থাকিব পাৰিম। আৰু এটলিষ্ট আমি কিছুমান সময়ত একেবাৰেই ইয়াক ত্যাগ কৰাটো প্ৰয়োজনীয়, সেয়া হৈছে শুবলৈ যোৱাৰ এঘণ্টা আগত। বহুত মানুহৰ কি হয়, শুবলৈ যায় তাৰপিছত কমপ্লেইন যে মোৰ ৰাতি টোপনি নাহে, কিবা হৈছে, একো নাই হোৱা, ছ'চিয়েল মিডিয়া, নেট, ইণ্টাৰনেট, হোৱাইট স্ক্ৰীন অন কৰি থোৱাৰ বাবেই টোপনি নাহে বহুত দেৰিলৈকে। গতিকে তাৰ বাবে কি কৰিব লাগিব, শোৱাৰ অন্ততঃ আধা 1 ঘণ্টা আগত আমি ছ'চিয়েল মিডিয়া, ইণ্টাৰনেট সম্পূৰ্ণৰূপে বন্ধ কৰাটো প্ৰয়োজনীয়, স্মাৰ্টফোন একেবাৰে আঁতৰত ৰখাটো প্ৰয়োজনীয়। তেতিয়া কি হ'ব, আমাৰ টোপনি খুব সুন্দৰকৈ আহিব, আৰু তেনেকৈ অলপ অলপকৈ অভ্যাস কৰিলেই আমি কি হ'ব, আমি বেলেগ সময়টো ইয়াৰ পৰা আঁতৰি থাকিব পাৰিম। তাৰোপৰি ৰাতিপুৱা শোৱাৰ পৰা উঠাৰ পাছত, অৰ্থাৎ আপুনি যিমান সময়তে নুঠক ৰাতিপুৱা 8 বজাৰ আগত ছ'চিয়েল মিডিয়া একচেছ কৰাটো একেবাৰে বেয়া কথা, ইণ্টাৰনেট একচেছ কৰাটো একেবাৰে বেয়া কথা, কাৰণ সেই সময়খিনি খুব শ্ল' হয়, মন কৰিব সময় ফাষ্টেই থাকে কিন্তু আমাৰ শ্ল' যেন লাগে, কাৰণ সকলো মানুহে সেই সময়ত শোৱাৰ পৰা নুঠে, আৰু সেই সময়খিনি আটাইতকৈ প্ৰডাক্টিভ, কিবা এটা চিন্তা কৰিবৰ বাবে, কিবা এটা
ভাল কাম কৰিবৰ বাবে। গতিকে 8 বজাৰ পাছতহে মানুহৰ জীৱন যাত্ৰা আৰম্ভ হয়, মানুহে অফিচলৈ যায়, স্কুললৈ যায়। গতিকে 8 বজাৰ পাছত সদায় আমি ইণ্টাৰনেট একচেছ কৰাটো খুবেই দৰকাৰী। আৰু তাৰ পাছতো যদি খুব দৰকাৰী আৰ্জেণ্ট হৈ পৰে, তেতিয়াহ'লে মই আগতেই কোৱাৰ দৰে ন'টিফিকেশ্যনবোৰ ডিজেবল কৰি আমাক যি দৰকাৰ সেই ৱেবছাইট সেই এপছটোতহে আমি যোৱাটো প্ৰয়োজনীয়। গতিকে আমি এনেকৈ কিছুমান সৰু সৰু ষ্টেপ আমি ল'ব লাগিব, যাৰ দ্বাৰা আমি নিজকে ষ্ট্ৰং কৰি আমি নিজকে কণ্ট্ৰল কৰি আমি আগবাঢ়ি যাব পাৰোঁ। আৰু শেষত আকৌ এবাৰ কৈ দিওঁ, এই ভ্ৰান্ত ধাৰণাত কেতিয়াও নাথাকিব যে আপুনি সম্পূৰ্ণৰূপে ছ'চিয়েল মিডিয়া ত্যাগ কৰি মায়ামোহ ত্যাগ কৰি আঁতৰি থাকিব পাৰিব আৰু ছ'চিয়েল মিডিয়া সম্পূৰ্ণৰূপে আপুনি বাদ দিব পাৰিব। সেয়া অসম্ভৱ কথা আৰু কৰাও অনুচিত। যি কি নহওক, শেষত আপোনালৈ থাকিল শুভকামনা। আপুনি আপোনাৰ জীৱনটো সুন্দৰ হোৱালৈ থাকিল শুভকামনা। সুন্দৰ হওক জীৱনটো।